Hello guys, welcome back to my YouTube channel. More in the video, I have not a look at Punarbor Shock at Times and I saw. I have a video to say, I was a little bit of a like for you, comment for you, love a day. Send it to subscribe for you. I'm a damn DSA, so I was the cabalet. A canada hog high lodger. Tordy a day like a cabalabana, car, yes. এফালে আহিলে আজি আমাৰ বজাৰ বস্তু এফালে দাই আহি দি থগল হাজবেন্ডে ফোন কৰি দিলে ভাই দোকানী দাই জনালে তাৰছ দাই আহি বস্তুখিনি ঘৰ দি থগল এয়া মানে প্ৰয়োজনীয় যি যি বস্তু সকলোবোৰে দি থৈ গৈছে মই যাবলে দিগদাৰ হয় লৰাই থৈ আৰু সাইকেলত আনিব দিগদাৰ হয় টুকটুকিতে আহি দাই দি থগল হে ঘৰতে বস্তুখিনি হেতু কাৰণে Hello, how are you? Hello. Kiki, this is Alex. I'm going to go to the house. Tail, dhoop, shampoo, chabun, holix, gake, seni, biscuit, hokolo, woman. So, this is Aro Bihu, Kaileta Bihu, head of carnesia, mori, gur, hokolo, wear, zatemoi, ako, be sorry for Bologana, hire. দোকান যাব লগা নহয় তেওঁ সব ফোনত কৈ দিছে আৰু দাই আহি দি থৈ গৈছে দিবহি বুলি মই নাজানো তেওঁ ফোন কৰি মেলি দি আছে আৰু জানে যে প্ৰয়োজন হৈ আছে বুলি সেয়াই আৰু এইফালে লৰাক খাবলৈ লাগে ৰসগোল্লা খুব ভাল পায় খাবলৈ মাই নাই এফালে আলু পিয়াজ নহৰু এফালে মুড়ি গুড় চানা চিয়া এইবোৰ এফালে এইখিনি নাৰিকল এফালে বুট দাইল বিন দাইল সকলোবোৰ আৰু আটা চেনি লগত তিলো দিছে মই কিন্তু তিল পিঠা নকৰোঁ যিহেতু বৰ্তা ঢুকাইছে সেইকাৰণে নাপায় বুলি কয় আৰু ৰা আমনি পৰা মই নকৰোঁ বুলিয়ে ভাবিছিলোঁ দিছে যেতিয়া কিবা এটা বনাব লাগিব নহ'লে থৈ দিম আৰু এয়াই আছিলে আৰু ফটো মাৰোঁ বুলি এইফালে ল'ৰা কচাত উঠিলে ৰৈ আছোঁ সেইকাৰণে পূৰা সাজি কাচি ওলাইছিলোঁ ৰৈ আছোঁ এনেই বিহু বুলি কিবা এটা মাৰিম বুলি ভাবিছোঁ ফটো কপি বিহু দেখাত বহুত দিন হ'ল বিয়া হোৱাৰ আগতে মৰা তাৰপৰা মৰা হোৱা নাই সেইকাৰণে ভাবিলোঁ ফটো কপি মাৰিম ভালকৈ বুলি ভাবিছিলোঁ কি যে ল'ৰা ননমাই হ'ল এটাকো এফালে গুচি গ'লকৈ যাব লগা হ'ল পিঠা খুন্দিব গৈছে তো ৰৈ আছোঁ আৰু এনেকৈ এতিয়া নামিলে মাৰিম আৰু ভতিজাজনীক মাতিছোঁ সেয়া কেনেকুৱা লাগে ক'ব দেই ফটোবিলাক কমেণ্টত জনাব ভাল লাগিব তেতিয়া মই ফটোকেইটা মানে ভিডিঅ'টো শেষত দি দিম বাৰু লাইক এটা কৰি দিব তো চাই থাকক ভিডিঅ'টো একেলগে ফটো চটো মাৰি হ'ল আৰু ল'ৰা পাতংকত ভালদৰে পাৰি এনেই দুকপিমান মাৰিলোঁ আৰু এনেই মন গ'ল মাৰি গ'লে যিহেতু মই বিয়াৰ আগতে মৰা ন আৰু ভয় নাছিলোঁ মন গ'ল মাৰিলোঁ আৰু ল'ৰাৰ লগত সেনেকেইটাই বা ভাবিলোঁ লাৰুকেইটামান বনাওঁ সেইকাৰণে এতিয়া মই কুকাৰতে চুজি এইফালে ভালদৰে গুণ অহালৈকে ভাজি লৈছোঁ আৰু মই নাৰিকল এইটো পেকেটৰটো লৈছোঁ হাজবেণ্ডে আজি দি পঠাইছিলে সেইটোৱে লৈ লৈছোঁ আৰু এয়া চুজিখিনি ভাজি হ'ল সেই একেটা কুকাৰতে চুজিখিনি আঁতৰাই মই তাতে নাৰিকলখিনি অলপ দেৰি এনেদৰে ভাজি ল'ম অকণমান গোন্ধ অহালৈকে এয়া ধুনীয়াকৈ ভাজি মেলি ইয়াত মই চেনি দি দিম চেনিখিনি অলপ ভাজি ল'ম গলা গলা হওঁতে মই দি দিম ৰসগোল্লাৰ সেই পানীখিনি মানে ৰসখিনি ৰসগোল্লা দি পঠাইছিলে আজি দেখিছিলে নহয় সেই তাৰ খাই পিনে যে ৰসখিনি থাকি গ'ল সেই ৰসখিনি মই এইখিনি চেনিখিনি অকণমান গলা পাছতে মই তাত দি দিম গোটেইখিনিও নিদিওঁ অকণমান দিম মানে যিমানটো লাগে আৰু সেইটো কাৰণে মই এনেদৰে মানে আজি প্ৰথম এনেদৰে বনাই চাইছোঁ নাজানো কেনেকুৱা হয় ৰসগোল্লা পানী দি চ' চাওঁ কি হয় সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ
এয়া এতিয়া মই ৰসগোল্লাৰ এই সেইখিনি ৰসখিনি দি দিলোঁ, ইমানখিনি থাকিলে মই গোটেইখিনি নিদিলোঁ, দি পিনে এতিয়া ধুনীয়াকৈ এইখিনি আকৌ লৰাই ল'ম। এয়া ৰেডি হৈ গৈছে, তাৰপৰাহে মই ভাজি লোৱা চুজিখিনি দি দিম ইয়াত, অলপ অলপ দি আকৌ মিক্স কৰি ল'ম গোটেই। মই আৰু বাকীখিনি দেখাব নোৱাৰিলোঁ, মনমন সাৰ পালে যিহেতু মই ভিডিঅ' কৰা নহ'ল। এইফালে লাড়ুখিনি মোৰ বনাই হৈ গ'ল, অলপ ভিডিঅ' কৰি ল'লোঁ। খাবলৈ খুব ভাল আছিলে, মই বেয়া হ'ব বুলি ভাবিছিলোঁ, কিন্তু খুব ভাল লাগিলে, এনেদৰে বনালোঁ। সেইকাৰণে আপোনালোক কৈ দিছোঁ কোনোবাই বনাব পাৰে। আৰু আজিৰ পৰা ফটো একপি একপি গোটেই একপি দিয়া নাই, মই কেইকপিমান দিছোঁ, যদি ভাল লাগে লাইক কৰি দিব। আৰু আজিলৈ আহিছোঁ ইউনিটি ভিডিঅ'টো, মই জনালে আকৌ আপোনালোকৰ মাজলৈ আহিম। বাই বাই।